মই আকৌ আহিছোঁ তোমাৰ স্মৃতিৰ নিচাত উন্মাদ হ'বলৈ। তোমাক নজনোৱাকৈ, তোমাক নোকোৱাকৈ আৰু কিমান দিন এইদৰে উমলি থাকিম তোমাৰ চৌপাশত মই নিজে নাজানো। আচলতে কি জানা, তোমাক ভাল লাগে। একদম চিধা কথা, কিন্তু এই কথাষাৰি চিধা চিধিকে তোমাৰ আগত কৈ দিবলৈ এই চিধা মানুহটো চিধা হ'ব নোৱাৰি একা বেকা ৰাস্তা এটাৰে ক'ৰবালৈ গুচি যাম। সাহস নাই বুলি নাভাবিবা, ভয় লাগে অ'। তুমি যদি মোৰ অনুমতি অবিহনেই আধামৰা জীৱন এটা মোৰ হাতত তুলি দি কোনোবা এটা কেঁকুৰিত হেৰাই যোৱা, ভাবিব নোৱাৰো। চাৰিওফালে কেৱল আন্ধাৰ আন্ধাৰ আৰু আন্ধাৰ। ৰাতিপুৱাৰ বতাহজাকত তোমাৰ উৰি ফুৰা চুলি কোচাই মোৰ কেঁচা টোপনি ভাঙি দিয়ে। কিয় ইমান আমনি কিয় কৰা? আবেলি সময়ত ফুটপাথৰ কাষত থকা সৰু ঘুমটিখনত তোমাৰ নামত একাপ গৰম চাহ আৰু এটা চিগাৰেট নাখালে জীৱনটো কিবা এনেই জীয়াই থাকিব লাগে বাবে জীয়াই আছো যেন লাগে। আৰু সন্ধিয়া কি কৰোঁ জানা? সন্ধিয়া কাণত হেডফোনডাল লগাই ৰোমান্টিক গানেৰে হৃদয় বাকৰিত সাংস্কৃতিক সন্ধিয়াৰ আয়োজন কৰোঁ। আৰু মুখ্য আকৰ্ষণ তুমি। এনেকৈ জীয়াই আছো তোমাক লৈ। বাইকৰ পিছৰ চিটটো খালী। কেতিয়াবা জোৰকৈ বলি থকা বতাহ এজাকত তোমাক লগত লৈ ফাগুন উপভোগ কৰিবলৈ মন নোযোৱা নহয়। কিন্তু কি কৰিম, হেৰুৱাৰ ভয়ত যে কথাবোৰ মনৰ ভিতৰতে ৰৈ যায় গুজৰি গুমৰি। তথাপিও এনেদৰে ভাল লাগে দিয়া, তুমি আৰু তোমাৰ স্মৃতি। মই এনে ওলমি থাকোঁ আৰু বাদুলি এটা হয়, কি জানিবা উৰিব পাৰোঁৱেই কোনোবা এটা গভীৰ ৰাতিত তোমাৰ মনৰ আকাশত। বাকী দেখা যাওক কি হয় না কি কোৱা। আজি ইমান কথা শুনিবা জানো? নালাগে দিয়া, আৰু বহুত কথা আছে ক'বলৈ, শুনাই থাকিম। শুনা না, তোমাক ভাল লাগে এদিন কম হা এনেকৈ।